Hello guys, good afternoon. Kene asa hakor hokolure bhal aru welcome back to my channel. So bhontiotor ghorat asu boli koi asu apnalokok difut asu. Difut aji third day aru ami etia matipung park loi ahisu. Dhunia ekhon park aru ekebare prakritik drisore bhora. Hello guys, good evening. Kene asa hakor hokolure bhal aru moi etia matipungot thoka park khonale ahisu. Birat dhunia agoto ebar ahisu biat kintu andhar hoi goisil. Bhalke saboi napalu. So আপোনালোকক মোৰ লগতে আজি উপভোগ কৰাম এই পাৰ্কখন সো চাওক ডিফুৰ এই পাহাৰীয়া অঞ্চলৰ সৌন্দৰ্য আপোনালোকে উপভোগ কৰক আৰু লগতে মোৰ চেনেললৈ সকলোকে স্বাগতম জনালো যদি ভিডিওটো ভাল লাগে তেন্তে লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পাৰ্কখনলৈ গৈ এটা বস্তু ভাল লাগিল চাৰিওফালে ফুলেৰে আবৰা আৰু লাইটিংও আমি অলপ সন্ধিয়ালে থাকিলো বিৰাট ধুনীয়া লাইটিং Chico hahi dia. এয়া সবে এতিয়া আমি ফুৰি আছো সব চাই থকা আৰু মোৰ পুৰা চৰ্দি লাগি গৈছে পুৰা সিনাৰীটো এতিয়া 5টা মান বাজিবলৈ হৈছে আৰু ইমান ধুনীয়া হৈছে সিনাৰীটো দেখিবলৈ আমিও কেই কপি মান ফটো উঠি ললো আৰু এফালে টুটুহত গৈ আছে আৰু চিকুক চাক ফুটিতে দৌৰি আছে সো এইবিলাক লাইট চাইট জ্বলি গৈছে ইমান ধুনীয়া চাওক আৰু সঁচাকৈ পাৰ্কখন এখন মাটিপুঙত আছে আৰু বিৰাট ধুনীয়া আছে দেখাই দিলো এয়া পুৰা পাহাৰীয়া জাগা যে ওপৰৰ পৰা ভিউটো ইমান ধুনীয়া আৰু এই পাৰ্কবোৰলৈ আহিলে নহয় আগৰ কথা মনত পৰি যায় সৰু থাকোতে কি কৰিছিলো ইমান ফূৰ্তি পাইছিলো নহয় নে এনেদৰে চিকু বেবী আৰু মামুৱেও পুৰা এনজয় কৰিলে খেলিলে ধুনীয়াকৈ জুলনাত উঠিলে পিছলা বহুত ধৰণৰ খেলা বস্তু আছিলে খেলিলে খেলাৰ পিছত আমি এতিয়া দোকানলৈ আহিছো টুটুহতৰ দোকানলৈ সো ইয়াতে অলপ দেৰি থাকিম থাকি পেলাই চাহ খাম খাই মেলি আকৌ বজাৰ মোৰ আছে মানে মোৰ সিন্দুৰ এটা কিনিবলৈ আছে লিকুইড আৰু কানৰ এযোৰ ৰিং সয়া কিনিবলৈ মই দোকানলৈ ওলাই আহিলো আৰু ইহতি এতিয়া নিজৰ শপতে আছে মানে দোকানতে আছে এখন ৰিলায়েন্স ট্ৰেন্ড চাওক ডিফুৰ ৰিলায়েন্স ট্ৰেন্ড তো আপোনালোকক দেখাই দিলো আৰু মই খুচকাৰিয়ে গৈছিলো আৰু আকৌ ঘূৰি আহিলো বেবী আৰু চিকুক লৈ যোৱা নাই ইহতগিটা খেলি আছে দোকানতে কিবা কিবি এয়া টুটুহতো আছে আৰু এটা দোকান বন্ধ আৰু আজি হৈছে নেক্সট ডে মৰ্নিং সো আজি আমি 31 ডিসেম্বৰ বছৰৰ শেষৰটো দিন আৰু আমি উদযাপন কৰিবলৈ বাবে এটা পিকনিকৰ আয়োজন কৰিছো সো হেতু আমি ঘৰুৱা পিকনিক সো আমি এতিয়া সিংহাসন হোটেললৈ আহিছো ইয়াতে আমি খানা চানা অৰ্ডাৰ দি থোৱা আছে আৰু পেকিংটো কৰি লৈ যাম বলক তেন্তে কলৈ যাওঁ ক'ত লৈ যাওঁ আপোনালোকেও চাই থাকিব আমাৰ ভিডিঅটো বেবি মাতা তাতে বহিব দিছে যা যা ইমান ধুনীয়া বছৰৰ শেষৰটো দিন বুলি পিকনিকলৈ আহিছো সো সকলোকে আমাৰ ফালৰ পৰা হ্যাপি নিউ ইয়াৰ
চিকু হ্যাপি নিউ ইয়ার সে হ্যাপি নিউ ইয়ার মানুহ আহিছে পিকনিক কৰিবলৈ আৰু আমিও আহি পাই খানা চানা খাই ল'লোঁ গৰমে গৰমে আৰু এতিয়া ধুমধাম নাচিব লাগি গৈছোঁ পূৰা নাচিছোঁ ফূৰ্তি কৰিছোঁ ওচৰতে ল'ৰা কেইটামানে একদম গান বজাই নাচি আছিলে আমিও নাচিলোঁ আৰু এয়া জুইকুৰা লগাই লৈছোঁ পূৰা ঠাণ্ডা চ' জুইকুৰা নহ'লেনো কেনেকৈ হ'ব 31 ডিচেম্বৰ চ' সেয়া জুইকুৰা লগাই ল'লোঁ আৰু ইয়াতে এই চিলনীৰ পানীখিনিও বিৰাট ঠাণ্ডা হ'লেও ইয়াত সকলোৱে গা পা ধুৱে Baby, Happy New Year! চাৰিওফালৰ পৰা গান বাজনা পূৰা হাল্লা হৈ আছিলে পিকনিক প্লেচত চ' মিউট কৰিব লগা হৈ গ'ল দিনত পিকনিক কৰি এতিয়া সন্ধিয়া হৈছিলে আৰু মোৰ হাজবেণ্ডো আহি পালে চ' তেওঁক লৈ আহিলোঁ আধা বাটৰ পৰা আৰু এতিয়া ৰাতিৰ 31 ডিচেম্বৰৰ খানা আয়োজন এইফালে লোকেল চিকেন ব্ৰইলাৰ চিকেন তাৰপিছত মাছ পোৰা মাংস পোৰা বহুত কিবা কিবি আছিলে আইটেম টুটু আৰু মই মিলি ধুনীয়াকৈ বনালোঁ আৰু আমি মিলি জুলি এসাঁজ খালোঁ আৰু গোটেই ঘৰৰ মানুহকেইটাই Happy New Year to you. Happy New Year 24. Happy New Year 24. সকলোকে মোৰ ফালৰ পৰা Happy New Year 2024.